নাই এইটো এটা গণতন্ত্রৰ এটা ডাঙৰ উৎসৱ ইলেকশ্যনটো গতিকে এই সময়ত ৰাইজে সবে ওলাই আহে দলে বলে মেল মিটিং হয় ভাব বিনিময় হয় ভাষণ হয় নিজৰ কথাবিলাক দলবিলাকে ৰাখে সো আমিও আমাৰ মিত্ৰজোঁটৰ পৰা ইউ পি পি এল বিজেপি এজিপি একেলগে ওলাই কেম্পেইন কৰিছোঁ আৰু চিডলি সমষ্টিৰ ৰাইজক মই ধন্যবাদ জনাওঁ যে ইমানখিনি ভাল সঁহাৰি জনাইছে সবে ওলাই আহিছে খুব ভাল লাগিছে আগৰ সময়ত নিৰ্বাচন হ'লে বি পি এফৰ সময়ত ভয় কৰি ক'ৰবাত বোমা ফুটিব ক'ৰবাত গুলি ফুটিব দাদাগিৰি কৰিব মাৰিব পিটিব বুলি মানুহবিলাক ওলাই নাহিছিলে কিন্তু এতিয়া আপোনালোকে দেখিছে খুব উৎসৱৰ নিচিনা দুৰ্গা পূজা হৈ গ'ল আমাৰ মা লক্ষ্মীৰ পূজা হৈ গ'ল আমাৰ দিৱালী হৈ গ'ল এতিয়া এই নিৰ্বাচন আছে এই নিৰ্বাচনত একদম উৎসৱৰ নিচিনা সবে ওলাই আহিছে গতিকে ইয়াতে প্ৰমাণ হৈছে আমাৰ প্ৰাৰ্থীজন কমচে কম 50ৰ পৰা 60,000 ভোটত আমাৰ ইউ পি পি এলৰ প্ৰাৰ্থী নিৰ্মল কুমাৰ ব্ৰহ্ম ডাঙৰীয়া বিজয় হ'ব।